প্ৰিয় দৰ্শক, ধুৱাই থকা চাহকাপৰ লগত এইকেইটা বাহী ভাতৰ পকৰা। তেনেই সহজ পদ্ধতিত এই পকৰাকেইটা প্ৰস্তুত কৰিছিলোঁ। প্ৰস্তুত প্ৰণালী যিমানে সহজ, খাবলৈও সিমানেই সোৱাদ লগা। আপোনালোকক আজি মই দেখুৱাম বাহী ভাতেৰে কেনেকৈ মই এই লাড়ুকেইটা প্ৰস্তুত কৰিলোঁ। আহকচোন চাওঁ। এয়া কেইটামান বাঢ়ি থকা ভাত। ভাতৰ লগতে দি দিছিলোঁ এটা আলু। আলুটো মই পিটিকি লৈছোঁ। আলু যদি ইমান কোমলকৈ নিসিজে তেতিয়াহ'লে আলু ৰুকি ল'ব পাৰে ৰোকনিত। এইখিনি নৰসিংহ পাত কুটি লৈছোঁ, জলকীয়া কুটি লৈছোঁ, আদা আৰু নহৰু মিহিকৈ কুটি লৈছোঁ। আপুনি পেষ্ট কৰিও ল'ব পাৰে। আন্দাজ অনুসৰি পিঁয়াজ মিহিকৈ কুটি লৈছোঁ। এয়া নিমখ, হালধি আৰু কাশ্মীৰী মিৰ্চ। যদি আপোনাক ৰং লাগে তেতিয়াহ'লে কাশ্মীৰী মিৰ্চ দিব পাৰে, নহ'লে স্কিপ কৰিব পাৰে। গোটেইখিনি এতিয়া মই মিহলাই লৈছোঁ। 3 টেবুল চামুচমান বেচন লৈছোঁ। বেচনখিনিও মই মিহলাই দিছোঁ। ভাত ৰান্ধোতে এমুঠি চাউল যদি বেছিকৈ দিয়ে তেতিয়াহ'লে এনেকুৱা ব্ৰেকফাষ্ট অথবা টিফিন প্ৰস্তুত কৰিব পাৰে। কণী যদি প্ৰিফাৰ কৰে তেতিয়াহ'লে আপোনাৰ মিশ্ৰণৰ পৰিমাণটো চাই কণী দিব পাৰে। মই ইয়াত এটা কণী দিছোঁ। কণী স্কিপ কৰিবও পাৰে, আপোনাৰ ইচ্ছা। এতিয়া আকৌ মই কণীটো ইয়াত মিহলাই দিছোঁ। ঘৰত যদি পোহনীয়া জীৱ জন্তু নাই তেন্তে এনেকৈ বাঢ়ি থকা ভাত পেলাই দিয়াতকৈ যিকোনো প্ৰকাৰে আপুনি ভাতখিনি পুনৰ ব্যৱহাৰ কৰিব পাৰে। এয়া চাওক, খুব ধুনীয়া হৈছে। এতিয়া মই অলপমান পানী দিম। ধনিয়াৰ ছিজনত আপুনি ধনিয়া কাটি দিব পাৰে। এতিয়া ধনিয়া নাই কাৰণে মই নৰসিংহ পাত দিছোঁ। মুঠি মাৰি চাব। এয়া চাওক, ধুনীয়াকৈ হৈ গৈছে। এয়া হাত দুখন তেল ঘঁহি লৈছোঁ, তেতিয়া লাড়ুকেইটা প্ৰস্তুত কৰিবলৈ সুবিধা হয়। দুইখন হাতৰ তলুৱাৰ মাজত লৈ লাহে লাহে খুব সাৱধানে লাড়ুখিনি বান্ধি পেলাওক। এয়া চাওক, খুব ধুনীয়াকৈ লাড়ুবোৰ হৈছে। প্ৰিয় দৰ্শক, বিভিন্ন সংস্কৃতিৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। তেনে সাধাৰণ ভিডিঅ' আলু আপুনি স্কিপ কৰিব পাৰে, কণীও স্কিপ কৰিব পাৰে, কিন্তু ভাত, পিঁয়াজ আৰু বেচন অথবা পিঠাগুড়ি এনেকৈ দি এনেকুৱা লাড়ু প্ৰস্তুত কৰি চাহৰ লগত খাব পাৰে আৰু খুব সোনকালে হৈ যায়। আলহী বহি থাকোঁতে আপুনি প্ৰস্তুত কৰিব পাৰিব। লাড়ুখিনি বন্ধা হৈ গৈছে, তেলো গৰম হৈছে। তেল বহুত বেছি গৰম হ'ব নালাগে, অকণমান কম গৰম হৈ থাকোঁতে লাড়ুবিলাক দিব আৰু গেছ কমাই ল'ব। এয়া চাওক, তেল পকিবলৈ দিব নালাগে, তেল পকিলে লাড়ুবোৰ ভাগি যাব পাৰে। মই এটা এটাকৈ গোটেইকেইটা লাড়ু দি দিছোঁ, মিঠাতেলত ভাজিছোঁ। গেছটো মই এতিয়া অলপ বঢ়াই দিম, তেলো গৰম হৈ গৈ থাকিব, লাড়ুকেইটাও গৰম হ'ব, তাৰপিছতহে মই লুটিয়াই দিম। এতিয়া যদি লুটিয়াই দিয়া হয় লাড়ুকেইটা শ্বেপ নল'ব, লাড়ুকেইটা অলপ সিজি সিজি টান হ'ব লাগিব, তেতিয়া লুটিয়াই দিলে ভাল হ'ব। অলপ টান টান হৈছে এতিয়া, এতিয়াও কিছুমান লাগিয়ে আছে গুড়িবিলাক। খুব লাহে লাহে ধৈৰ্য ধৰি লাড়ুকেইটা লুটিয়াই থাকিব লাগিব, তেতিয়া লাড়ুকেইটা ভাল হ'ব, নহ'লে লাড়ু ভাগি যাবও পাৰে। এইটো এটা ধৈৰ্যৰ কাম। আলহী আহিলে ঘৰত একো নাথাকিলে এনেকৈ বাঢ়ি থকা ভাত এমুঠিৰ পৰাই আপুনি চাহৰ লগত পৰিৱেশন কৰিব পাৰে। এয়া চাওক, খুব ধুনীয়া হৈছে। গেছটো কমাই এনেকৈ লাহে লাহে ভাজি থাকিলে লাড়ুবিলাকৰ মাজৰলৈকে সিজিব।
অন্যথা আপুনি যদি গেছটো বঢ়াই তেলখিনি গৰম কৰি সোনকালে সিজাব বিচাৰে তেতিয়াহ'লে বাহিৰে বাহিৰে ৰংবিলাক উঠিব কিন্তু ভিতৰলৈকে নিসিজিব। গেছটো মিডিয়াম ফ্লেমত ৰাখিছোঁ, ৰং উঠি আছে, লাড়ুকেইটা ভিতৰলৈকে সিজিছে। যিসকলে এনেকুৱা ধৰণৰ ৰন্ধন প্ৰণালীত অভ্যস্ত সেইসকলৰ কাৰণে এইবিলাক সাধাৰণ কথা, কিন্তু ন শিকাৰোৰ কাৰণে দৰকাৰী বুলি মই ভাবোঁ। তেল যিমানে গৰম হৈ গৈ থাকিব লাড়ুকেইটাৰ ৰঙো তেনেকৈ সলনি হৈ লোভনীয় হৈ গৈ থাকিব আৰু ভিতৰলৈকে সিজি গৈ থাকিব। এয়া চাওক খুব ধুনীয়া ৰং হৈছে, দেখিয়ে খাওঁ খাওঁ লাগিছে। লাড়ুকেইটাৰ অতিৰিক্ত তেল শুহি ল'বলৈ টিছু পেপাৰ ব্যৱহাৰ কৰিব পাৰে। গেছটো মই অফ কৰি দিছোঁ। হৈ গ'ল আমাৰ গৰম গৰম মচমচীয়া বাহী ভাতৰ লাড়ু। চাওকচোন কিমান লোভনীয়। এটা মই ভাঙি দেখুৱাম। এয়া চাওক ভিতৰলৈকে সিজিছে, খুব ধুনীয়া হৈছে, খাবলৈ খুব ভাল হ'ব। প্ৰিয় দৰ্শক, বাহী ভাতৰ মচমচীয়া লাড়ুৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ। নমস্কাৰ।